মানিকৰজন হৈছে আমাৰ সকলে মৰমৰ শ্ৰদ্ধাৰ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া তেওঁ কষ্ট তেওঁ প্ৰচেষ্টাৰ ফলতে আজি কইনাকা এনেকৈ এটা ৰূপ লৈছে মেইন কথা হ'ল যে স্বাৱলম্বী কৰাত তেওঁ সহায় কৰিছে বহুত লোক এই ফাৰ্মখনৰ লগত জড়িত হৈ স্বাৱলম্বী হ'ব পাৰিছে আজি আমি আহি আছো কইনাকাৰ ফাৰ্মলৈ মই আহিছো আৰু মোৰ লগত ইয়া মনি আছে ইয়া বাবু আছে আমি তিনিজন আহি আছো আৰু আচলতে কইনাখন আমাৰ নিজৰ ঘৰৰ ফাৰ্মৰ নিচিনাই সপ্তাহটোত দুবাৰ তিনিবাৰ ইয়ালৈ অহাই হয় কিন্তু আজিলৈকৈ মই আপোনালোককো দেখুওৱা নাই কইনাকা কিন্তু আজি ভাবিছোঁ অলপ কইনাকা দেখুৱাম আপোনালোকক গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব যিমানখিনি পাৰোঁ কইনাকাৰ সকলোখিনি হয়তো আজি দেখুৱাব পৰা নাযাব কাৰণ কইনাকাৰ যিমানখিনি বস্তু আছে বা যিমানখিনি কাম মানে কৃষিকৰ্মৰ হৈ আছে সেইখিনি দেখুৱালে হ'লে বহুত এটা দীঘলীয়া ভিডিঅ' হ'ব গতিকে অলপ চলপ আজি দেখুৱাম বিশেষকৈ আজি দুদিনমানৰ আগত তাত মুকলি কৰা যিটো অতিথিশালা সেই অতিথিশালাটোৱে আজি যাম আমি তালৈকে এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহিব লগতে সেই যিটো ছাইডত থকা আপোনাৰ বেল আইকন সেইটো টিপি দিব যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে এয়া আমি কইনাকাৰ মূল গেট পাইছোঁহি এপিনেদি কইনাকাৰ ভিতৰলৈ সোমাই যাব লাগিব মূল ফাৰ্মৰ ভিতৰলৈ এখন গেটেদি পাৰ হৈ সোমাই আহিছোঁ এয়া আমি আৰু এই আগফালে যিটো আছে এই আগফালে হ'ল এখন কইনাকা মেইন ৰেষ্টুৰেণ্ট এইটো ছাইডত যিটো ঘৰ দেখিছে এইটো হ'ল আগত অকণমান দেখুৱাইছোঁ আপোনালোকক এই সন্মুখত যিখন সেইখন হ'ল মোৰ কইনাকাৰ মেইন ৰেষ্টুৰেণ্ট আৰু এইটো ছাইডেদি যিটো ৰাস্তা আছে এই ছাইডেদি গ'লে গৰু ফাৰ্ম গাহৰি ফাৰ্ম মাছৰ পুখুৰী সেয়া আছে গতিকে আমি এতিয়া সেইটো ছাইডে নাযাওঁ আমি যাম অলপ বেলেগ ছাইডেদি ছাইডৰ ৰাস্তা এটা আছে মেইন গেটখন পাৰ হৈ যিটো ৰাস্তা সেই ৰাস্তাটোৱে সোমাই যাম আমি অলপ দূৰ মই সোমাই আহিলোঁ আপোনালোকক দেখুৱাবৰ কাৰণে ৰাস্তাটো এতিয়া অকণ উভতি দিছোঁ আকৌ এইটো হ'ল ইয়াৰ গেষ্ট হাউচ আৰু সেইটো নামঘৰে সুন্দৰভাৱে নামঘৰ বনাই থৈ যোৱা আছে ইয়াত এই মেইন গেটখন পাৰ হৈ আহি যিটো ছাইডেদি ৰাস্তা আছে আমি সেইপিনেদি সোমাই যাম কাৰণ আজি আমি গোটেই কইনাকা নেদেখুৱাবলৈ আপোনালোকক আগতে কৈছোঁৱেই যে নতুনকৈ যিটো অতিথিশালা দ্বাৰা নিৰ্মাণ কৰি উলিয়াইছে আমি সেইটোৱে চাবলৈ যাম তাত আমি অলপ সময় থাকিম গতিকে এই ৰাস্তাটোৱেদি আহিব লাগিব আৰু ইয়াত সবচে তাৰ ভিতৰ ৰাস্তাবোৰ অতি ধুনীয়া ধুনীয়াকৈ বনাই থোৱা আছে ভিতৰ ৰাস্তাও গাড়ী লৈ ধুনীয়াকৈ আহিব পাৰি সেয়া আমি পাইছোঁহি আহি এইকেইটা আপোনালোকক ইয়াত দেখুৱাবলৈ চাম নতুনকৈ বনোৱা কইকেইটা কটেজ ৱাহ কি সুন্দৰ চালে চাই থাকিবলগীয়া আপোনালোকে এবাৰ চাই লওকচোন ওপৰে ওপৰে গোটেই পৰিৱেশটো তেতিয়াহ'লে এইখিনি বনাইছে চাওক ইমান ধুনীয়া সুন্দৰভাৱে বনোৱা আছে আৰু বিশেষকৈ সম্পূৰ্ণ থলুৱাভাৱে বনাইছে থলুৱা বাঁহ বেত খেৰ ব্যৱহাৰ কৰিছে এটা সুন্দৰ পৰিৱেশ আমাৰ যিটো গাঁৱলীয়া আগৰ ঘৰ আছিলে খেৰ বাঁহ বেতৰ সেইখিনি এটা আভাস পোৱা যাব যদি কোনোবাই গাঁৱলীয়া এটা আভাস বিচাৰে গাঁৱলীয়া এটা পৰিৱেশৰ মাজত থাকিব বিচাৰে তেন্তে আহিব পাৰে অতি ধুনীয়াভাৱে বনাইছে বিশেষকৈ কাৰুকাৰ্য যিখিনি কৰিছে চাওকচোন কি ধুনীয়াকৈ কৰিছে পৰ্যটক আহিব তেওঁলোকে থকাৰ যিখিনি খোৱা বোৱাৰ ব্যৱস্থা কৰিব পৰা এখন এখন ৰেষ্টুৰেণ্ট বনাই থোৱা আছে বলকচোন ভিতৰত চাওঁ কেনেকৈ বনাইছে ৰেষ্টুৰেণ্টখন
আৰু মানে ডাঙৰ কথাটো হৈছে আমাৰ থলুৱা যিসকল শিল্পীয়ে তেওঁলোকে দ্বাৰা বনোৱা হৈছে সম্পূৰ্ণ বাঁহ বেত ব্যৱহাৰ কৰিছে ইয়াত সোমালে আচলতে মনটো ভাল লাগি যায় গোটেই পৰিৱেশটো আৰু গাঁৱলীয়া এটা সম্পূৰ্ণ পৰিৱেশ যিসকলে আজিলৈকে পোৱা নাই আহিব পাৰে কাৰণ বহুতো আপোনাৰ অভিজাত মানুহ আছে মানে বিভিন্ন অভিজাত হোটেল আছে বা কিবা আপোনালোকে তাত সকলোৱে খাইছে বা গৈছে কিন্তু এনেকৈ ধৰণৰ এক পৰিৱেশ য'ত মুকলি এক পৰিৱেশৰ মাজত এটা সুন্দৰভাৱে এনেকৈ বনোৱা এটা গাঁৱলীয়া পৰিৱেশ পাব আপোনালোকে সকলো যদি বিচাৰে ইয়াত আহিব পাৰে সুন্দৰ সুন্দৰ কটেজ বনাই থোৱা আছে ইয়াত এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা বনাই আছে টোটেল দহটা মতে ফেমিলি থাকিব পাৰিব আৰু আপোনালোকে আহি ধুনীয়া এক পৰিৱেশ পৰিৱেশটো চাওক প্ৰথমতে আৰু আচলতে এতিয়াও বনাবলগীয়া বহুত কাম আছে পাৰ্ক এখন বনাই আছে আৰু এইবিলাক বিভিন্ন ধৰণৰ গছপুলি চচপুলি ৰুই এইবিলাক কাম কৰি আছে সম্পূৰ্ণ এতিয়াও হোৱা নাই কিন্তু এটা যি সুন্দৰ পৰিকল্পনা লৈ আৰম্ভণি কৰিছে আচলতে সঁচাই চাবলগীয়া এইটো বোলো আপোনালোকক আমি কটেজটো ভিতৰতো দেখুৱাম এতিয়া আৰু বাহিৰটোৱে চাওক কি সুন্দৰ বাঁহ আৰু বেতৰে বনাইছে অন্য একো ইয়াত ইউজ কৰা নাই এতিয়া আমি ভিতৰতো আপোনালোকক দেখুৱাম বোলক এইটো এটা কি সুন্দৰভাৱে বনোৱা বিছনা তিনিখন আছে মানে ফেন চেন আচলতে ইয়াত প্ৰয়োজনীয় ফেন আছে যদিও আচলতে ইয়াত ইমান ধুনীয়া বতাহ চতাহ মাৰি থাকে ইয়াত ফেনৰ প্ৰয়োজনেই নহ'ব আৰু হাতৰ কাম চাওক ইয়াত ধুনীয়াকৈ বেৰত এইটো বনাই থোৱা আছে ইপিনে আৰু এই পিছপিনে চাওক এইটো হ'ল আপোনাৰ ইয়াত ধুনীয়াকৈ চেঞ্জিং ৰুম আছে মানুহে থাকিলে কাপোৰ চাপোৰ ইয়াত চেঞ্জ কৰিব পাৰিব আৰু ইয়াত এটা বাথৰুম আছে বোলো বাথৰুমটো কেনেকুৱা সেইটো দেখুৱাই আছোঁ সুন্দৰভাৱে বাথৰুম চাওক বনাই থোৱা আছে এই আপোনালোক আহিলে মানে একো অসুবিধা নাপায় আৰু এই দৰ্জাখন আগৰ যেনেকৈ আমাৰ যে গাঁৱলীয়া ঘৰবোৰত দেখোঁ বাঁহৰ দৰ্জা ইয়াতো সেই এই ধুনীয়াকৈ বাঁহৰে দৰ্জা বনাইছে আৰু যিবোৰ আপোনালোকে দেখুৱাইছোঁ যে ইয়াত যিখিনি আপোনালোকৰ হাতৰ কৰ্মৰ সেইখিনি সঁচাই শলাগিবলগীয়া ইমান ধুনীয়াকৈ বনাইছে ইয়াত সম্পূৰ্ণ বেতেৰে বনোৱা ইয়াতো বেতেৰে বনাইছে ন এইখিনি বেট আৰু বাঁহী আছে আৰু বেলেগ নাই মানে প্ৰতিটো আচলতে যিটো চিম্বল থাকিব সেইটো বেলেগ বেলেগ হ'ব বেলেগ বেলেগ বেংকত হ'ব নামো বেলেগ বেলেগ হ'ব আৰু সেইমতে চাগে আপোনালোকৰ সুবিধাও বেলেগ হ'ব বা অলপ ডাঙৰ ৰুম সৰু ৰুম তেনেকুৱা হ'ব কিমান সুন্দৰকৈ বনাইছে এদিন হ'লেও মানে থাকিবলৈ মইতো আহিম বাৰু এতিয়া আপোনালোকেও মানে এদিন হ'লেও ইয়াত আহি চাব কইনাকা ফাৰ্মখনৰ বিষয়ে যিহেতু আপোনালোকে গম পাই এদিন আহি থাকিব সুন্দৰ পৰিৱেশ এই অনুভূতিটো হয়তো আপোনালোকে যিমান দামী হোটেলত বা ৰেষ্টুৰেণ্ট য'তে নাথাকক হয়তো এইটো পৰিৱেশৰ যিটো আমেজ সেই আমেজটো আপোনালোকে নাপাব সেইকাৰণে এদিন এই প্ৰকৃতিৰ মাজত থাকিবলৈ এই সুন্দৰভাৱে অসমীয়াৰ যিটো আমাৰ আগৰ পৰম্পৰা গৃহ বাঁহ বেতেৰে আমাৰ ঘৰে বাঁহ খেৰে যি আমাৰ ঘৰ আছিলে সেইটো আমাৰ সমাজৰ পৰা আজিকালি নোহোৱা হৈ গৈছে কিন্তু ইয়ালৈ আহি আপুনি সেই অনুভৱটো ল'ব পাৰিব আৰু এটা চাৰিওফালে সেউজীয়া পৰিৱেশৰ মাজত গতিকে এদিন হ'লেও আহিব ইয়াত থাকিবলৈ ভাল পাব আৰু এটা বেলেগ দেখুৱাইছোঁ আপোনাৰ আমি এইটো চাওক আমি প্ৰথম অথনি কৈছোঁ বেকগ্ৰাউণ্ড বেলেগ বেলেগ আৰু এইটো কি সুন্দৰভাৱে বনাইছে চাওকচোন আচলতে এইটো মানে মই কৈছোঁ নহয় দেখি ইয়াৰ এইটো চাই চাই থাকিলেই টোপনি আহি যাব ৰাতি অন্য একো নালাগে ইমান সুন্দৰভাৱে বনাইছে সঁচাই মানে মানিব লাগিব দেই আৰু আমাৰ ইয়াতে সকলো স্থানীয় শিল্পীয়ে বনাইছে নিশ্চয় আমাৰ গতিকে ইমান আমাৰ নিজৰ অঞ্চলৰ মানুহে বনাইছে ইমান সুন্দৰভাৱে বনাইছে মই কৈছোঁ এইখন আপুনি চাই থাকিলে অন্য একো চিন্তাই কৰিব নালাগে যিমান মনত মানে টেনশ্যন প্ৰেছাৰ থাকক চব নাইকিয়া হৈ যাব আৰু এই পৰিৱেশটো বা এই সৌন্দৰ্য আপুনি যিমান দামী হোটেল নহওক বা য'তেই নাযাওক আপুনি কেতিয়াও নাপাব সঁচাই চাওক ইমান সুন্দৰ লাগিছে মইতো মানে অলপ আজিয়ে থাকি যাওঁ বুলি কিন্তু এতিয়া ইয়াত সম্পূৰ্ণ থাকিব পৰাকৈ মানে সেইখিনি হৈছে অকণমান কাম বাকী আছে গতিকে থাকিব পৰা হোৱা নাই কিন্তু মানে থাকি যাবলৈ মোৰ মনেই গৈছে বহুত দেখি
সামনে দিনটো আহিমে নিশ্চয় আৰু যিদিন থাকিবলৈ সেইদিন সম্পূৰ্ণকৈ ভিডিঅ' আপোনালোকক দেখুৱাম কিন্তু আজিতো থকা নহ'ব তথাপিও মানে মনটো ওলাই যাবলৈ যোৱা নাই কিন্তুতো যাবই লাগিব প্ৰতিটোৰ মই আৰু এটা বেলেগ ৰুমত সোমাইছোঁ ইয়াৰ বেকগ্ৰাউণ্ডটো দেখিছে নাই কি ধুনীয়াভাৱে বনাইছে মানে প্ৰতিটোৰ কটেজৰ এটা সৌন্দৰ্য অসমৰ মানে কিছুমান সৌন্দৰ্য ইয়াত উঠি ফুটি উঠিছে কলাকৃষ্টিৰ আৰু প্ৰতিটো ৰুমতে বেলেগ বেলেগ আপুনি মানে মোক যোনটোৰ মতে চাই সেইটোৰ মতে থাকিবলৈ মন যাব আৰু সকলোখিনি চাওক বেৰখিনি বাঁহৰে বনোৱা আৰু ইমান ধুনীয়াকৈ বনাইছে ইয়াৰ চাওক সুন্দৰকৈ পৰিৱেশটো যে আপোনালোকে দেখিলে আচলতে এই গোটেই সুন্দৰ পৰিৱেশটো খনিকৰ্জন হৈছে আমাৰ সকলোৱে মৰমৰ শ্ৰদ্ধাৰ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া তেওঁৰ কি চিন্তাধাৰা আৰু তেওঁ কষ্ট তেওঁ প্ৰচেষ্টাৰ ফলতে আজি কইনাকা এনেকৈ এটা ৰূপ লৈছে আমি সকলোৱে জানোৱে কইনাকা এখন আমাৰ সকলোৱে আদৰ্শ কৃষি আৰু বিপ্লৱৰ এক উদাহৰণ হৈ পৰিছে কইনাকা আদৰ্শতে বৰ্তমান গ্ৰুখুটি প্ৰকল্প কাম চলি আছে আৰু এই কইনাকাখন এনেদৰে সুন্দৰভাৱে পৰ্যটনৰ এক আকৰ্ষণস্থলী কৰিবৰ কাৰণে পদ্ম হাজৰিকাই অজস্ৰ মানে বহুত কষ্ট প্ৰচেষ্টা চলাই আছে আৰু তেওঁ চিন্তা তেওঁৰ ফচল পৰিশ্ৰমৰ ফচল হ'ল এইখিনি আমি আপোনালোকক যিখিনি দেখুৱালোঁ আৰু ইয়াত হ'বলৈ বহুতখিনি কাম বাকী আছে তেওঁ সেইখিনি পৰিকল্পনা সুস্থ পৰিকল্পনা কৰি আছেগৈ বিভিন্ন ধৰণৰ পাৰ্ক বনাইছে আৰু গৰু ফাৰ্ম আপোনালোক আছে মাছৰ আছে ছাগলীৰ ফাৰ্ম আছে সকলোখিনি কৰি থকা হৈছে আৰু আচলতে এই কইনাকা ফাৰ্মখনৰ জৰিয়তে এই অঞ্চলৰ বহু লোকক আচলতে মেইন কথা হ'ল যে স্বাৱলম্বী কৰাত তেওঁ সহায় কৰিছে বহুত লোক এই ফাৰ্মখনৰ লগত জড়িত হৈ স্বাৱলম্বী হ'ব পাৰিছে গতিকে এটা সুন্দৰ পৰিকল্পনাই আগলৈ পেলাই কইনাকা ফাৰ্মখন তেওঁ বৰ্তমান বনাইছে বা এটা গ্ৰহ দিছে আৰু ই অলপ এতিয়া কাম কিছু কাম যদিও বাকী আছে সেইখিনি অতি আমি আশা কৰিছোঁ যে অতি সোনকালে তেওঁৰ যি মনোআশা লৈ কইনাকা ফাৰ্মখন বনাইছে সেইটো সফল হওক আৰু আশা কৰিছোঁ আপোনালোকো আহক ইয়ালৈ এবাৰ চাওক তেওঁৰ কৰ্মৰাজি তেওঁৰ চিন্তাধাৰা তেতিয়া আপোনালোকে বুজি পাব আচলতে কি চিন্তা লৈ পদ্ম হাজৰিকাই ডাঙৰে এই কইনাকা ফাৰ্মখন গঢ়ি তুলিছে আমি কইনাকা ফাৰ্ম চালোঁ কইনাকা ফাৰ্মত যি নতুন কটেজ বনালে সেইখিনি আপোনালোকক দেখিলোঁ ইমান সুন্দৰভাৱে বনাইছে যে মানে কি ক'ম ইয়াত বুজাব নাই আচলতে নিজে দেখিলেহে ইয়াৰ সৌন্দৰ্য আপোনালোকে গম পাব বহুত ভাল লাগিল আহি আৰু আমি আচলতে ইয়াত যিখন ৰেষ্টুৰেণ্ট আছে তাক আচলতে আমি যি অসমীয়া আচলতে থলুৱা খাদ্যই হ'বলৈ ক'লে তাকে খাম বুলিও আহিছিলোঁ কিন্তু তাত অকণমান কিবা কাম থকাৰ কাৰণে হোৱা নাই সেই পৰহিলমানতে হ'ব গতিকে আমি আৰু কইনাকাৰ যিখন মেইন ৰেষ্টুৰেণ্ট আছে বাহিৰত সেইখনত এতিয়া আমি খামগৈ আৰু আমি কিবা এটা ইয়াৰ পৰা খাই বৈ ওলাইছোঁ অসমীয়া খাদ্য কিন্তু সেইখনত আৰম্ভ কৰা নাই কাৰণে আমি যিখন আগৰ ইয়াত ৰেষ্টুৰেণ্ট আছে অৰিজিনেল সেইখনকে খাইছোঁ ইয়াত সেইকাৰণে আমি ৰুটি চুটি বা তেনেকৈ চব্জি লৈ পেলাই খাইছোঁ পিছত সেইখনত যেতিয়া আকৌ আৰম্ভ হ'ব আমি সেইখনত নিশ্চয় খাবলৈ আহিম অসমীয়া খাদ্য তাত চিৰা দৈ জলপানীয়া পায় সেইখিনিও খাবলৈ আহিম এদিন বাৰু আৰু আজি এনেকৈ খাই গৈ আমি এতিয়া ওলাই গৈছোঁ যে ইয়াৰ পৰা